নমস্কাৰ, মই কল্পিতা আপোনালোক সকলোকে পুনৰ এবাৰ কল্পিতা ক্রিয়েটিভ কর্ণাৰলৈ স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ আপোনালোক সকলোৱে বহুত বহুত ভালে আছে। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ এটা গাৰু কভাৰৰ পেইণ্টিং, আৰু এই পেইণ্টিংটো মই কৰিছোঁ ব্ৰাছ নোলোৱাকৈ। হয়, আপোনালোকে ঠিকেই শুনিছে, ব্ৰাছ নোলোৱাকৈ কৰিছোঁ। আপোনালোকে ভিডিঅ'টো একেবাৰে চাওক, কাৰণ আপোনালোকৰ ওচৰতো যদি ব্ৰাছ নাথাকে আপোনালোকে এনেকৈ কৰিব পাৰিব। এতিয়া চাওক ফ্ৰেণ্ডছ, ফেব্ৰিক পেইণ্টিং কৰাৰ আগতে মই কাপোৰখন ৰেডি কৰি লৈছোঁ আৰু কাপোৰখন ধুই মেলি মই শুকুৱাই লৈছোঁ। তাৰপিছতে চাওক এতিয়া ফ্ৰেমত লগাই লৈছোঁ আৰু মই ইয়াৰবাদ লৈ পেলাই কালাৰখিনি কৰিবলৈ আৰম্ভ কৰিছোঁ। এইখিনি কৰোঁতে মই ষ্ট্ৰকডাল চাওকচোন তলৰ পৰা ওপৰলৈ নিবলৈ চেষ্টা কৰিছোঁ, আৰু কালাৰখিনি একেবাৰতে ব্ৰাছে কৰা নিচিনাকৈ লাগি যোৱা নাই। লাহে লাহে অলপ অলপ কালাৰ লৈ লৈ মই আগবাঢ়ি গৈ আছোঁ। মাজে মাজে ডিপ কৰোঁ, তাৰপিছতে আকৌ কালাৰ অলপমান লগাই আকৌ আগলৈ লৈ যাওঁ, তেনেকৈ কৰি গৈ আছোঁ। আৰু এইখিনি কৰোঁতে মই ইয়াত মিডিয়াম ব্যৱহাৰ কৰিছিলোঁ, মিডিয়াম টু। এতিয়া নেক্সট মই ফুলবিলাক বনাম, তাৰ কাৰণে মই লৈছোঁ এখন কাটা চামুচ। কাটা চামুচখন মোৰ অকণমান ডাঙৰে হয় চাইজটো। আপোনালোকৰ ওচৰত যদি সৰু চামুচ থাকে তেতিয়াহ'লেতো ভালেই কথা। এয়া মই কালাৰখিনি লগাই লৈছোঁ আৰু ইয়াত মই ব্যৱহাৰ কৰিছোঁ ক্ৰিমচন কালাৰ। চাওকচোন মই লাহেকৈ কাপোৰখনত বহাই দিছোঁ আৰু অলপমান হেঁচা এটা দি পেলাই তললৈ টানি আনিছোঁ। তাৰপিছত ইয়াৰবাদৰ সহায়ত মই ডট ডট বহাই দিছোঁ। এয়া বহালোঁ, অলপমান তললৈ টানি আনিছোঁ, তাৰপিছতে ডট ডট বহাই গৈছোঁ। এইখিনি একেবাৰে আপোনালোকৰ নিজৰ কথা, আপোনালোকে কেনেকৈ দিয়ে, নিজৰ যেনেকৈ ভাল লাগে তেনেকৈ কৰিব পাৰে। ইয়াত কোনো কথা নাই যে এনেকেই কৰিব লাগে বুলি। এয়া চাওক মই এতিয়া ডট ডট দি গৈছোঁ আৰু এই তলৰ ছাইডটো অকণমান এনেকৈ জইন কৰি দিছোঁ। এইবাৰ নেক্সট মই আকৌ এপাহ ফুল আঁকিবলৈ লৈছোঁ, তাৰ কাৰণে মই লৈছোঁ হালধীয়া ৰং। আগৰ দৰেই মই পুনৰ এবাৰ চাপটো বহাই দিলোঁ আৰু এইখিনি জইন কৰি দিছোঁ। তাৰপিছতে ইয়াৰবাদৰ সহায়ত মই পুনৰবাৰ ডট ডট বহাই গৈছোঁ। এতিয়া মই নেক্সট বনাব লৈছোঁ পাত, আৰু পাতৰ কাৰণে মই ইয়াত গ্ৰীণ কালাৰ, তাত অলপমান য়েল্লো কালাৰ মিক্স কৰিছোঁ। পাতৰ কাৰণেও মই এই ইয়াৰবাদেই ব্যৱহাৰ কৰিছোঁ, আৰু এইখিনি কৰোঁতে মই এডাল ইয়াৰবাদেদি কৰা নাই, ইয়াত কেইবাডালো ইয়াৰবাদ ব্যৱহাৰ কৰিবলগীয়া হৈছে। ইয়াৰপিছত অকণমান অকণমানকৈ কালাৰটো অলপমান লৈছোঁ, ডিপ কৰিছোঁ, তাৰপিছতে ঘঁহি পেলাই কাপোৰখনত দিছোঁ। একেখিনিকে যদি আমি ঘঁহি থাকোঁ কালাৰটো ভালকৈ নালাগিব। ইয়াৰপিছত ইয়াত আপোনালোকে বেলেগ বস্তু ব্যৱহাৰ কৰিব পাৰে চামুচৰ বদলি। ইয়াত আপোনালোকে যিবিলাক আমি বাচন মাজতে স্ক্ৰাব ব্যৱহাৰ কৰোঁ, নতুন ষ্টীলৰ যিটো স্ক্ৰাব হয় সেইটো ব্যৱহাৰ কৰিব পাৰে, ফণী ব্যৱহাৰ কৰিব পাৰে, মানে যিবিলাক বস্তুৰ পৰা এটা চাপ বহে সেই তেনেকুৱা নিচিনা বস্তুবিলাক ব্যৱহাৰ কৰিব পাৰে। এতিয়া পুনৰ এবাৰ মই কৰি গৈছোঁ এইফালে চাওক। ইয়াত মই এটা ব্ৰাইট লুক দিবলৈ ট্ৰাই কৰিছোঁ, তাৰ কাৰণে মই অৰেঞ্জ কালাৰ ল'লোঁ এইবাৰ। আকৌ আগৰ দৰেই কৰি গৈছোঁ, এইটো চাওক ফুট ফুট দি দিছোঁ। এতিয়া আৰু অকণমান যিখিনি খালী বগাত ওলাই আছিলে জেগা সেইখিনিত মই অলপমান হালধীয়া ৰং কৰি দিছোঁ, যাতে কালাৰটো ফিল হৈ যায় আৰু ধুনীয়াকৈ এপাহ ফুলৰ লুক এটা আহে। আপোনালোকে জনাবচোন এতিয়া ফুলৰ নিচিনা লাগিছেনে, ধুনীয়া এটা ফুলৰ কলি বা ফুলৰ নিচিনা লাগিছেনে বাৰু। ঠিক আছে, আপোনালোকে ভিডিঅ'টো চাই যাওকচোন। এতিয়া চাওক ফ্ৰেণ্ডছ, গাৰু ক্লিপৰ যিখিনি মাজৰ ভাগ আছিলে অলপমান খালী খালী লাগি আছিলে, সেইকাৰণে মই ফুলখিনি আৰু অলপমান আগলৈও বহাই লৈ গ'লোঁ। এইখিনি চাওক আগলৈও কৰি দিওঁ বুলি ভাবিলোঁ, যাতে আৰু অলপমান লুকটো ভাল হয় আৰু অলপ ধুনীয়া লাগে, ভৰ্তি ভৰ্তি লাগে দেখিবলৈ। সেইকাৰণে আগৰ নিচিনাকেই কৰি গৈ আছোঁ ফ্ৰেণ্ডছক। এনেকুৱা ধৰণৰ মানে হাতৰ কাম যি আপোনালোকে দুটা তিনিটা ৰং, বেলেগ বেলেগ ৰং
দি পেলাই কৰি পেলাই চাব পাৰে, বিৰাটেই ধুনীয়া লাগে। আৰু ইয়াৰ যিটো ফাইনেল লুক আহে নহয়, বহুত ধুনীয়া লাগে, আপোনালোকক কি ক'ম। আৰু হ'ব পাৰে যে মানে ব্ৰাছৰ নিচিনা মিহি নহ'ব পাৰে ইয়াৰ কামটো, কিন্তু তাৰো এটা নিজৰ এটা বিউটি আছে। আপোনালোকে ট্ৰাই যদি কৰা নাই, নিশ্চয় ট্ৰাই কৰি চাব। আৰু আপোনালোকে নিজৰ ল'ৰা ছোৱালীকো বনাবলৈ ক'ব পাৰে, তেওঁলোকে নিশ্চয় বহুতেই ভাল পাব এনেকুৱা কাম কৰি পেলাই। এতিয়া মই ফুলপাহৰ মাজৰ যিখিনি খালি আছে সেইখিনি ভৰ্তি কৰি দিছোঁ হালধীয়া ৰং দি পেলাই। এতিয়া চাওক একদম ফুলৰ নিচিনা হৈ গৈছে। আৰু তলফালে মই এইখিনি জইন কৰি দিম। ঠিক আছে, ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক মই বহুত বহুত ধন্যবাদ জনাইছোঁ, ইমানখিনিলৈকে যে আপোনালোকে চালে, আপোনালোকৰ সময়খিনি দিলে। ভিডিঅ'টো কেনেকুৱা লাগিছে আপোনালোকে জনাব, আৰু যদি নতুনকৈ আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব, বেল আইকনটো প্ৰেছ কৰি ল'ব। এইটো হৈছে মোৰ গাৰু কভাৰৰ ফাইনেল লুক, আপোনালোকে জনাব কেনেকুৱা লাগিলে। আৰু আজিলৈ মই ইমানতে সামৰিছোঁ, অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ' নতুন কাম লৈ পেলাই আহিম। তেতিয়ালৈকে ভালে থাকক, সুস্থ থাকক, নমস্কাৰ।